ছাত্ৰ-ছাত্ৰীসকল মই আজি পুনৰ তোমালোকৰ ওচৰলৈ আহিছোঁ ইয়াৰ আগৰ পাঠটোৰ থাকি যোৱা কিছু অংশৰ আভাস পুনৰ আজি তোমালোকক দিবলৈ চেষ্টা কৰিম তাৰ আগতে তোমালোকে কোৱাচোন এইকেইদিন তোমালোকে নিয়মিত পঢ়া শুনা কৰিছানে যোৱাটো পাঠৰ কিছু প্ৰশ্ন দিয়া হৈছিল উত্তৰসমূহ কৰিলানে মই নিশ্চিত তোমালোকে কৰিছা তথাপিও মই সেই প্ৰশ্নসমূহৰ উত্তৰ কৈ দিছোঁ তাৰপিছত আমি পুনৰ ঘূৰি যাম পাঠৰ অংশলৈ প্ৰথম প্ৰশ্নটো আছিল কিমান চনৰ পৰা কিমান চনলৈ ভাৰতবৰ্ষ ব্ৰিটিছৰ অধীনত আছিল উত্তৰটো হ'ল 1757 চনৰ পৰা 1947 চনলৈ ব্ৰিটিছৰ অধীনত আছিল দুই নম্বৰ প্ৰশ্নটো আছিল ভাৰতবৰ্ষই কেতিয়া স্বাধীনতা লাভ কৰে 1947 চনৰ 15 আগষ্ট তাৰিখে 1945 চনত অনুষ্ঠিত হোৱা নিৰ্বাচনত ইংলেণ্ডত কোন দল জয়ী হৈছিল শ্ৰমিক দল জয়ী হৈছিল 4 নম্বৰ প্ৰশ্নটো আছিল কেবিনেট মিছন ভাৰতলৈ কেতিয়া আহিছিল উত্তৰটো হ'ল কেবিনেট মিছন ভাৰতলৈ 1946 চনৰ মাৰ্চ মাহত আহিছিল 5 নম্বৰ প্ৰশ্নটো আছিল কাৰ প্ৰচেষ্টাত ভাৰতৰ বাবে সংবিধান সভা গঠন হৈছিল কেবিনেট মিছনৰ প্ৰচেষ্টাত ভাৰতৰ বাবে সংবিধান সভা গঠন হৈছিল 6 নম্বৰ প্ৰশ্নটো আছিল কোন চনত সংবিধান সভাৰ প্ৰথমখন বৈঠক অনুষ্ঠিত হৈছিল 1946 চনৰ 9 ডিচেম্বৰ তাৰিখে 7 নম্বৰ প্ৰশ্নটো আছিল সংবিধান সভাৰ প্ৰথমখন বৈঠকৰ সভাপতি কোন আছিল সংবিধান সভাৰ প্ৰথমখন বৈঠকৰ সভাপতি আছিল ডক্টৰ সচিদানন্দ সিনহা 8 নম্বৰ প্ৰশ্নটো আছিল সংবিধান সভাৰ স্থায়ী সভাপতি কোন আছিল সংবিধান সভাৰ স্থায়ী সভাপতি আছিল ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ 9 নম্বৰ প্ৰশ্নটো আছিল খচৰা কমিটিৰ অধ্যক্ষ কোন আছিল খচৰা কমিটিৰ অধ্যক্ষ আছিল ডক্টৰ বি আৰ আম্বেদকাৰ আৰু একেবাৰে শেষৰ প্ৰশ্নটো আছিল কোন চনত সংবিধানখন বলবৎ কৰা হয় 1950 চনৰ 26 জানুৱাৰী তাৰিখে সংবিধানখন বলবৎ কৰা হয় এতিয়া আমি সংবিধানৰ আদৰ্শ সম্পৰ্কে জানিবলৈ চেষ্টা কৰিম ভাৰতৰ সংবিধানৰ আদৰ্শ আৰু লক্ষ্য জানিবলৈ হ'লে আমি সংবিধানৰ প্ৰস্তাৱনাত উল্লেখ কৰা প্ৰতিটো শব্দ অনুধাৱন কৰিব লাগিব হৃদয়ংগম কৰিব লাগিব প্ৰস্তাৱনা মানে হৈছে আৰম্ভণি বা পাতনি তোমালোকে যেতিয়া এখন কিতাপ পঢ়িবলৈ লোৱা তেতিয়া নিশ্চয় মন কৰিছা সেই কিতাপখনৰ পাতনিত কিতাপখনৰ ভিতৰত কি থাকে সেই কথা উল্লেখ কৰা থাকে বা এখন সভা যেতিয়া অনুষ্ঠিত কৰা হয় তেতিয়া এখন কাৰ্যসূচী প্ৰস্তুত কৰা হয় আৰু সেই কাৰ্যসূচীত সভাত কি কি কথা আলোচনা কৰা হ'ব সেই কথা উল্লেখ কৰা থাকে ঠিক সেইদৰে সংবিধানৰ প্ৰস্তাৱনাৰ প্ৰতিটো শব্দৰ মাজত অন্তৰ্নিহিত হৈ আছে সংবিধানৰ আদৰ্শ দৰ্শন আৰু লক্ষ্য মই সংবিধানৰ প্ৰস্তাৱনাটো পঢ়ি দিছোঁ আমি ভাৰতৰ জনসাধাৰণে ভাৰতবৰ্ষ এখন সাৰ্বভৌম সমাজবাদী ধৰ্মনিৰপেক্ষ গণতান্ত্ৰিক গণৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰিম বুলি দৃঢ় সংকল্প কৰি আৰু ভাৰতবৰ্ষৰ সকলো লোককে সামাজিক অৰ্থনৈতিক আৰু ৰাজনৈতিক ন্যায় চিন্তা প্ৰকাশ বিশ্বাস ধৰ্ম আৰু উপাসনাৰ স্বাধীনতা সমমৰ্যাদা আৰু সুযোগ দিম বুলি আৰু তেওঁলোকৰ মাজত ব্যক্তিৰ মৰ্যাদা জাতীয় ঐক্য আৰু সংহতি নিশ্চিতকাৰী ভাতৃত্বভাৱ বৃদ্ধি কৰিবলৈ আজি 1949 চনৰ 26 নৱেম্বৰ তাৰিখে
আমাৰ সংবিধান সভাই গ্ৰহণ কৰা আৰু লিপিবদ্ধ কৰা এই সংবিধানখন আমি নিজকে অৰ্পণ কৰিলোঁ। প্ৰস্তাৱনাত উল্লেখ কৰা আমি ভাৰতীয় জনগণে এই বাক্যশাৰী অতি তাৎপৰ্যপূৰ্ণ, কিয়নো ইয়াৰ মাজতে নিহিত হৈ আছে ভাৰতীয় সংবিধানখনৰ আদৰ্শ। অৰ্থাৎ ইয়াত কোৱা হৈছে যে সংবিধানখনৰ ৰচক হৈছে ভাৰতীয় জনগণ, সংবিধানখন ভাৰতীয় জনসাধাৰণৰ আৰু ভাৰতীয় জনসাধাৰণেই হৈছে সংবিধানখনৰ মূল চালিকা শক্তি। ভাৰতীয় জনসাধাৰণৰ সকলো দিশৰ সুৰক্ষা ইয়াত প্ৰতিফলিত কৰিবলৈ বিচৰা হৈছে। প্ৰস্তাৱনাত উল্লেখ থকা প্ৰতিটো শব্দত লুকাই আছে একোটা নিৰ্দিষ্ট আদৰ্শ। প্ৰস্তাৱনাত উল্লেখ থকা গুৰুত্বপূৰ্ণ শব্দকেইটা হৈছে সাৰ্বভৌম, সমাজবাদী, ধৰ্মনিৰপেক্ষ, গণতান্ত্ৰিক আৰু গণৰাজ্য। এইখিনিতে তোমালোকক ক'ব লাগিব আমাৰ সংবিধানখন প্ৰয়োজন সাপেক্ষে সংশোধন কৰাৰ ব্যৱস্থা আছে। 1950 চনৰ 26 জানুৱাৰী তাৰিখে সংবিধানখন কাৰ্যকৰী কৰাৰ সময়ত প্ৰস্তাৱনাত সমাজবাদী, ধৰ্মনিৰপেক্ষ আৰু ঐক্য এই শব্দকেইটা নাছিল। 1976 চনৰ 18 ডিচেম্বৰ তাৰিখে হোৱা সংবিধানৰ 42তম সংবিধান সংশোধনৰ জৰিয়তেহে এই শব্দ তিনিটা প্ৰস্তাৱনাত সংযোগ কৰা হয়। এতিয়া আমি সাৰ্বভৌম মানে কি জানি লওঁ। আগৰ শ্ৰেণীত আমি পাই আহিছোঁ যে ৰাষ্ট্ৰ গঠনৰ এক প্ৰয়োজনীয় উপাদান হৈছে সাৰ্বভৌম। সাৰ্বভৌম হৈছে এখন ৰাষ্ট্ৰৰ সৰ্বোচ্চ ক্ষমতা। আমাৰ ভাৰতবৰ্ষ সাৰ্বভৌম ক্ষমতাৰ অধিকাৰী। অৰ্থাৎ ভাৰতবৰ্ষক কোনো বিদেশী ৰাষ্ট্ৰই শাসন কৰিব নোৱাৰে আৰু ভাৰতবৰ্ষ কোনো বিদেশী শক্তিৰ তলতীয়া নহয়। সাৰ্বভৌমৰ পিছৰ শব্দটো হ'ল সমাজবাদী। সমাজবাদী শব্দটোৱে ভাৰতীয় লোকসকলৰ মাজত আয়, মৰ্যাদা, জীৱন ধাৰণৰ মানদণ্ড আদি সম্পৰ্কত সমতা থকাটো সূচাইছে। সংবিধানত উল্লেখ কৰা সমাজবাদ শব্দটোৱে ভাৰতৰ অৰ্থনীতি কোনো পুঁজিপতিৰ দ্বাৰা পৰিচালিত নহৈ ভাৰতীয় জনগণৰ দ্বাৰাহে দেশৰ অৰ্থনীতি গঢ়ি তোলা হ'ব সেই কথা স্পষ্ট কৰিব বিচাৰিছে। সংবিধানত থকা আন এটা উল্লেখযোগ্য শব্দ হ'ল ধৰ্মনিৰপেক্ষ। ধৰ্মনিৰপেক্ষ মানে হৈছে সকলো ধৰ্মৰ প্ৰতি সমভাৱাপন্ন, অৰ্থাৎ সকলো ধৰ্মৰ প্ৰতি একেই মনোভাৱ পোষণ কৰা। ভাৰতবৰ্ষত কোনো ৰাষ্ট্ৰধৰ্ম নাই। সকলো ধৰ্মৰ লোকে নিজৰ নিজৰ ধৰ্ম পালনত কোনো বাধা নাথাকিব। সকলো ধৰ্ম সমান। চৰকাৰে কোনো ধৰ্মৰ প্ৰতি বিশেষ অনুগ্ৰহ দেখুৱাব নোৱাৰিব। কোনেও কাৰো ওপৰত জোৰ কৰি ধৰ্ম জাপি দিব নোৱাৰিব। সেয়ে ধৰ্মনিৰপেক্ষ শব্দটোৱে আমাৰ ভাৰতবৰ্ষ যে ধৰ্মৰ ক্ষেত্ৰত নিৰপেক্ষ সেই কথা প্ৰমাণ কৰিছে। সংবিধানত উল্লেখ থকা আন এটা শব্দ হৈছে গণৰাজ্য। ভাৰতবৰ্ষ এখন গণৰাজ্য। গণৰাজ্য হ'বলৈ হ'লে ভাৰতৰ ৰাষ্ট্ৰপ্ৰধানজন জনসাধাৰণৰ দ্বাৰা নিৰ্বাচিত হ'ব লাগিব। ৰাষ্ট্ৰপ্ৰধানৰ পদবীটো বংশানুক্ৰমিক হ'ব নোৱাৰিব বা কোনোবাই নিৰ্বাচন কৰি দিয়া ব্যক্তিও হ'ব নোৱাৰিব। বৰ্তমান আমাৰ ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতিজনৰ নাম তোমালোকে নিশ্চয় জানা। বৰ্তমান আমাৰ ভাৰতৰ ৰাষ্ট্ৰপতিগৰাকী হ'ল ৰামনাথ কোবিন্দ।
সংবিধানত উল্লেখ থকা আন এটা শব্দ হ'ল গণতান্ত্ৰিক। আমি আগতে এই বিষয়ে আলোচনা কৰিছিলোঁ। গণতান্ত্ৰিক ৰাষ্ট্ৰ হ'বলৈ হ'লে দেশৰ শাসন ব্যৱস্থা জনসাধাৰণে নিৰ্বাচন কৰি দিয়া প্ৰতিনিধিৰে পৰিচালিত হ'ব লাগিব। সেই অৰ্থত আমাৰ ভাৰতবৰ্ষ এখন গণতান্ত্ৰিক ৰাষ্ট্ৰ। সংবিধানত উল্লেখ কৰা সাৰ্বভৌম, সমাজবাদী, ধৰ্মনিৰপেক্ষ, গণতান্ত্ৰিক, গণৰাজ্য এই শব্দকেইটাত সংবিধানখনৰ আদৰ্শ সম্পূৰ্ণৰূপে প্ৰতিফলিত হোৱা আমি দেখিবলৈ পাওঁ। ইয়াৰ উপৰি প্ৰস্তাৱনাত উল্লেখ কৰা হৈছে যে ভাৰতৰ জনগণে দেশখনত ন্যায়, স্বাধীনতা, সমতা আৰু ভাতৃত্ববোধ প্ৰতিষ্ঠা কৰিব। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে ইতিমধ্যে আমাৰ সংবিধানখন 1950 চনৰ 26 জানুৱাৰী তাৰিখে বলবৎ কৰা হৈছিল বুলি গম পাইছা। 1950 চনৰ 26 জানুৱাৰী তাৰিখটোৰ আৰু এটা বিশেষত্ব আছে, সেইটো কি জানানে? সেই বিশেষত্বটো হ'ল 1950 চনৰ 26 জানুৱাৰী তাৰিখটোতে ভাৰত চৰকাৰে অশোক স্তম্ভটোক ৰাষ্ট্ৰীয় প্ৰতীক হিচাপে গ্ৰহণ কৰে। 26 জানুৱাৰী তাৰিখটো আমি গণতন্ত্ৰ দিৱস হিচাপে পালন কৰোঁ। ভাৰত চৰকাৰে ৰাষ্ট্ৰীয় প্ৰতীক হিচাপে গ্ৰহণ কৰা অশোক স্তম্ভটো কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ বিভিন্ন কামত ব্যৱহাৰ কৰা হয়। ছাত্ৰ ছাত্ৰীসকল, আজি পাঠ ইমানতে শেষ কৰিছোঁ। তোমালোকে স্বাস্থ্যৰ যত্ন ল'বা, নিয়মিত পঢ়া শুনা কৰিবা আৰু আজৰি সময়ত তোমালোকৰ ভাল লগা কিছুমান কাম যেনে গান শুনা, গান গোৱা, খেলা ধূলা, ফুলৰ যত্ন লোৱা আদি কামবোৰ কৰি মনবোৰ ভালে ৰাখিবলৈ চেষ্টা কৰিবা।